তুমি মনোহরা বন্দে হর হর বরকরা বন্দে বন্দে মাতরা নতুন খুবা বিশারি নতুন খুবা বিশারি ওরায়া বিশ্বমী বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি নতুন খুবা বিশারি নতুন খুবা বিশারি
আমি বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি নতুন সুবাস বিশারি নতুন সুবাস বিশারি উলাইয়া কিছু আমি বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি বিষ্ণু জ্যোতি তৃতীয় শুভেচ্ছা এই আমি আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ আমাৰ এই বছৰৰ এখন উদ্বোধনী গীত অহংকাৰ। কলহী চম্পকনগৰ চহৰৰ পৰা নাতিদূৰত অৱস্থিত এখন সৰু গাঁওখনৰ মাজেৰে কলহী নৈখন বৈ যোৱাৰ বাবে গাঁওখনৰ নাম হৈছিল কলহী পাৰ। নৈখনৰ লগতে প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ কলহী পাৰত সন্ধিয়া চলে প্ৰকৃতিৰ মেল। সন্ধিয়া নৈখনৰ পাৰত ডেকা গাভৰু বৃদ্ধ সকলোৰ পাতে মনৰ কৰে। গাঁওখনৰ প্ৰাকৃতিক সৌন্দৰ্যক লৈ আনন্দিত হৈ গাঁৱৰ ডেকা গাভৰুসকলে কেতিয়াবা আনন্দতে নাচিছে গাইছে ঠিক এনেদৰে।
এই আচলৰ চাত ভৰি উতলুগৈ আহা মিলি জুলি বাড়িতে তামোল পান ভৰাই ভৰি থান পুখুৰীত মাছৰে উজান একে মন আমি একে প্ৰাণ আইৰে দান ধুনীয়া গাঁওখনি মোৰ কাষতে ৰূপালী নদী এই প্ৰকৃতিৰ মনোমোহা মন যে গোটেই জীৱনটো এই প্ৰকৃতিৰ মাজতে বিলীন হৈ যাব সঁচাকৈ যদি ছোৱালী হ'লো তেতিয়া আটকৈ ধৰিব ভাল লাগিলে তেতিয়া অনিতা আমাৰ ছোৱালী নহয় চৰাই হৈ জন্ম ল'লিহেঁতেন ছোৱালী হৈ জন্ম লোৱাটো কিমান যে দুখৰ কথা নিজৰ বুঢ়িবলৈ একোকেই নাথাকে মা দেউতাই কিমান কষ্ট কৰি ডাঙৰ দীঘল কৰি পঢ়া শুনা কৰা আৰু বিয়া কৰাৰ পিছত আমি আন এখন ঘৰলৈ বোৱাৰী হৈ যাব লাগে কিমান দুখজনক আমাৰ এই ছোৱালী জীৱন তই বিয়াৰ কথা ভাবিলি যে কাৰোবাৰ প্ৰেমত কৰিছ নেকি এইবোৰ কি কৰিছ হা বাৰু বাদ দে পিছে আজি কলেজৰ প্ৰথম দিন মনত আছে নহয় পাহৰিয়েই গৈছিলোঁ ঐ বল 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 আজি কলেজৰ প্ৰথম দিন গতিকে সোনকালে সাজি কাচি ওলাবই বল আজি কলেজৰ প্ৰথম দিন গতিকে অলপ সোনকালে যাব লাগে ভালকৈ যাম আৰু শুনা কোনোবাই কিবা দিগদাৰি কৰিলে মোক ফোন কৰি জনাবা মই তোমাক আশীৰ্বাদ কৰিছোঁ তুমি আগুৱাই যোৱা
এনেকৈ আগুৱাই যোৱা যাতে এই চহৰত কোনো এজনেও তোমাৰ কাষ চাপিব নোৱাৰে। আৰু মইতো আছো এই বিশাল সম্পত্তিৰ গৰাকী এই বিনয় মহাজনে তোমাৰ সুন্দৰ ভৱিষ্যত গঢ়াৰ বাবে কোনো দিনে কৃপণালী নকৰে। ভালকৈ যাবি তাত গৈ সকলোৰে লগত মিলি চলি আমি বহুত সৰু মানুহ বুজিছ, গতিকে অলপ সাৱধানে চলি। হে ভগৱান, ল'ৰাজনক কৃপা কৰিবা প্ৰভু, কৃপা কৰিবা। তোমাৰ নামটো জানিব পাৰিম? মোৰ নাম নকওঁ, তোমাৰ মোৰ নাম ৰদালি। সুন্দৰ, তুমি দেখিবলৈ কেনেকুৱা, নামটো ঠিক তেনেকুৱা। সঁচা সঁচা এনেকৈ ৰতন আৰু ৰদালি সদায় কলেজত লগ লাগি কথা বাৰ্তা পাতিব হ'ল। লাহে লাহে দুয়ো অকলশৰে থাকিব নোৱাৰা, ইজনে সিজনক নেদেখাকৈ থাকিব নোৱাৰা হোৱা এদিনাখন ৰদালিয়ে ৰতন, মই তোমাক বহু দিনৰ পৰা কথা এটি তৰ্ক বুলি ক'ব বিচাৰিছোঁ। তুমি যদি বেয়া নোপোৱা কোৱা। তোমাক মোৰ বহুত ভাল লাগে ৰতন। মই তোমাক বহুত ভাল পাওঁ। তুমি এইবোৰ চোৱা ৰদালি, সঁচা কথা ক'বলৈ হ'লে মই তোমাক বহুত ভাল পাওঁ, কিন্তু কি ৰতন? চোৱা তোমালোক হৈছা বহুত ধনী মানুহ। তোমাৰ দেউতা এই চহৰৰ বিখ্যাত ধনী ব্যৱসায়ী আৰু আমি হৈছোঁ দিন হাজিৰা কৰি খোৱা মানুহ। তেনেস্থলত এয়া জানো সম্ভৱ? কিয় সম্ভৱ নহয় ৰতন? আৰু তুমি এইবোৰ কি কৈ আছা? ভাল পোৱা জানা, ধনী দুখীয়া, ডাঙৰ সৰু, জাত পাত এইবোৰ বিচাৰ কৰা। ৰদালি, তুমি মই সেইবোৰ একো নাজানো, মুঠতে মই তোমাক ভাল পাওঁ। ভাল পাওঁ বুলি কোৱা না, ময়ো কম তোমাক, বুকুত আছে সেইখন মৰম, দিল গোটেই তোমাক। মৰম লাগে সঁচাকৈ, ময়ো ক'লো তোমাক, বুকুত থকা অযুত মৰম সকলো চোন তোমাৰ। লাহে লাহে বৈ কলিজানি লৈ বেৰিলে মৰম আধা, বুকুত আছে সেইখন মৰম, দিল গোটেই তোমাক। চুই দিয়া মৰমেৰে হাঁহিব সোণাৰুৱে, চুই দিয়া মৰমেৰে হাঁহিব সোণাৰুৱে। ধূপ তুলিব সামৰতে, হিয়াটো আঘোণ আঘোণ, আহিব চিকুৰি ফাগুন,
নাচিব আকাশৰ জোন মনম হেঁপাহেৰে সাৰি দি কৰিলোঁ বুকুৰ আপোন। দূৰণিৰে হৈ নাযাওঁ সঁচাকৈ পলে পলে থাকিম বুকুত কলিজাৰ কোণত তোমাকো ৰাখি থম মৰমে নীলা নীলা দুচকুৱে হাঁহি দিয়ে আহি যিদৰে নীলা নীলা দুচকুৱে হাঁহি দিয়ে আহি যিদৰে চুই দিয়া না সঁচাকৈ তোৰ দি কোমল হাতে মন যায় ভুলাই দিবলে মোৰ সাবতি দুহাতেৰে ভাৱনা তুমি যাবে দিয়া তুমি তই অকলশৰে আলসুৱাকৈ খোৱা যেনেকৈ দিনে দিনে মৰম বাঢ়ে দুহাত মেলি দিছো আনা প্ৰতিটো জনমলে ভাল পাওঁ বুলি কোৱা না ময়ো কম তোমাক বুকুত আছে হেঁচাৰ মৰম জিন্দি তোমাক তই নহয় মোৰ ছোৱালী তেনে হ'ব নোৱাৰে কলেজৰ ল'ৰা ছোৱালী সকলোৱে গম পাইছে সিহঁতৰ প্ৰেমৰ কথা আৰু মোৰ কথা যদি আপোনাৰ চিন্তা কোৱা নাই তেনেহ'লে বলক কলেজলৈ তাত গৈ দেখিব আপোনাৰ ছোৱালীৰ প্ৰেমৰ খেলা মই ঠিক আছে এতিয়া তই যা আৰু শুন ল'ৰাজন কোন তই ভালদৰে জানো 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 খুৰা জানো এজন দৰিদ্ৰ ভিকহু ল'ৰা তাৰ নাম ৰতন ইমান সাহস সি মোৰ ছোৱালীৰ ওপৰত চকু দিয়ে নাই মই আজিই গৈ তাক উচিত শিক্ষা দিম কাৰণ মই এই চহৰৰ বিখ্যাত ব্যৱসায়ী বিনয় মহাজন মাজনী তুমি কি ভাবিছিলা যে তোমাৰ কাৰ্যকলাপ মই একো গমেই নাপাওঁ কলেজৰ হৈয়ে পাই সকলোতে মোৰ মানুহ আছে আৰে সকলোকে টকাৰে কিনি ৰাখিছো মই আৰু তই দেউতা মই তোমাৰ কথাটো ক'ম বুলি ভাবিছিলোঁ এয়া ৰতন আমি ইজনে আনজনক বহুত ভাল পাওঁ দেউতা মনে মনে থাকা ঐ ল'ৰা মোৰ ছোৱালীৰ লগত প্ৰেম কৰিবলৈ তই ক'ত সাহস পালি হা তহঁতৰ দৰে দুখীয়া ঠাণ্ডাবাজ ল'ৰাবোৰে আমাৰ দৰে ধনী মানুহৰ ছোৱালীবোৰক প্ৰেমৰ জালত ফচাই সম্পত্তিৰ অধিকাৰী হ'ব বিচাৰ কিন্তু তই চাগে মোক ভালদৰে নাজান ইচ্ছা কৰিলে এতিয়াই এই মুহূৰ্ততে তোৰ হাড় মোৰ গুৰি কৰি পেলাব পাৰো এতিয়া ক মোৰ ছোৱালীৰ জীৱনৰ পৰা আঁতৰি যাবলৈ তোক কিমান টকা লাগিব খুৰা টকাই মানুহক অহংকাৰী কৰে বুলি শুনিছিলোঁ কিন্তু আজি দেখিলোঁ এটা কথা কওঁ বেয়া নাপাব টকাৰে আপুনি সকলো কিনিব পাৰিব কিন্তু মানুহৰ সঁচা অন্তৰৰ সঁচা ভালপোৱা কিনিব নোৱাৰে আৰু শুনক ৰোদালীক মই টকাৰ কাৰণে বা সম্পত্তিৰ লোভত ভাল কৰোঁ তাইক মই সঁচা অন্তৰেৰে ভাল পাওঁ আমি দুখীয়া হ'লেও সৰুৰে পৰা দেউতাই আমাক এইবোৰ সংস্কাৰ দিয়া নাই দেউতা ৰতন তেনেকুৱা ল'ৰা নহয় ৰতন সঁচাকৈ বহুত ভাল ল'ৰা দেউতা তুমি মনে মনে থাকা ইহঁতৰ ঠাণ্ডা তুমি এখন বুজা এতিয়া বোলা মোৰ লগত কিন্তু দেউতা কোনো কিন্তু নাই এই কি চাই আছ লৈ আহ মাজনী এই, অ' খুৰা, তুমি ভুকিলে নাযাবা। এই
ফাটি গলে দুছাতি বান কোনে জোৰা দিব ভাগি গলে দুখন হিয়াই আকৌ জানো হাঁহিব ফাটি গলে দুছাতি বান কোনে জোৰা দিব ভাগি গলে দুখন হিয়াই আকৌ জানো হাঁহিব মই দিয়া মৰম তোমাক আনে জানো দিব মই দিয়া মৰম তোমাক আনে জানো দিব যদি মোক পাহৰি যোৱা তুমি গুচি পাৰিবানে সুখতে থাকিব যদি মোক পাহৰি যোৱা তুমি গুচি পাৰিবানে সুখতে থাকিব চোতালৰে দুবৰি গছতে মৰহি মুনে মুনে চাই ঘূৰি মোৰে সঁচা মৰম কিহতে যাবা তুমি কৰিলে মোহাৰি কেনেকৈনো মৰম পাহৰিব পাৰি কেনেকৈনো মৰম পাহৰিব পাৰি নিশিকালা মোক কিয়নো মৰমি বহুতেই শিকায়ো তুমি বহুতেই শিকায়ো তুমি ho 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 la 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 ৰজনী তই ইমান দুখ নকৰি দিছো ৰতন আৰু দুৰ্ভাগ্য পবিত্ৰ আৰু ভগৱানে সকলো চাই আছে নহয় মই এতিয়া কি কৰোঁ নমিতা আজি ইমান দিন হ'ল ৰতনক মই দেখা নাই তাৰ লগতে তাৰ কথা পাতিব পৰা নাই আনকি মোৰ জীৱনটো দেউতাই ভাঙি পেলাইছে তই ধৈৰ্য ধৰচোন তই চিন্তা নকৰিবি মই আজি ৰতনক লৈ গ'লো এতিয়া মই যাওঁ তই সঁচাই কৈছোঁ তই সঁচাকৈ ৰতনক লগ ধৰিবি নমিতা নমিতা